প্ৰকৃতিৰ মুকলৈ নহাজ পিন্ধি আকৌ আহিল বসন্ত আৰু এই বসন্তই কঢ়িয়াই আনিছে হেঁপাহৰ বাপুতি সাহোন ৰঙালী বিহুটিক আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া হেঁপাহৰ ৰঙালী বিহুটিক আদৰাৰ প্ৰস্তুতি পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত উপস্থিত আছো তিয়কৰ জগদুৱাৰত আৰু জগদুৱাৰত এতিয়া ৰংমন বালিমাহী বিহু হুঁচৰি দলটি এনেদৰে বিহুৰ আখৰা কৰি থকা পৰিলক্ষিত হৈছে আৰু গছৰ তলত এনেদৰে ডেকা জীয়ৰীসকলে আখৰা কৰি আছে হেঁপাহৰ ৰঙালীক আদৰিবলৈ প্ৰতিজন চহা অসমীয়া ব্যস্ত হৈ পৰে হেঁপাহৰ ৰঙালী বিহুটি আহিলে কোনোৱে যদি ব্যস্ত হৈ পৰিছে পিঠা পনা বনোৱাত আন কোনোৱে ব্যস্ত হৈ পৰিছে আচলতে গৰু বিহুটি উদযাপন কৰিব বাবে বিভিন্ন ধৰণৰ সামগ্ৰী সেই সামগ্ৰীসমূহ যুগুতোৱাত আৰু এনেদৰে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে জগদুৱাৰৰ ৰংমন বালিমাহী হুঁচৰি দলটিকো দেখা পোৱা গৈছে এনেদৰে আচলতে চোতাল বিহুৰ বাবে আখৰা কৰা এনেদৰে ব্যস্ত হৈ থকা পৰিলক্ষিত হৈছে আৰু পোনে পোনে ইষ্টাৰ্ণ নিউজৰ দৰ্শকসকলক এই আখৰা থলীলৈ আপোনালোকক লৈ যাব বিচাৰিছো মাছৰ বাকলি কেৰু মণি বাখদৈ হাতৰে ঐ লগাই যাওঁ হাতৰে ঐ লগাই যাওঁ মাত হাতৰে ঐ লগাই যাওঁ হাতৰে ঐ লগাই যাওঁ মাত এনেদৰে এতিয়া পূৰ্ণগতিত বিহুৰ আখৰা চলি থকা পৰিলক্ষিত হৈছে আৰু মই আপোনাৰ ওচৰলৈ আহিছো অকণমান জানিব বিচাৰিম যিহেতু ৰাইজে জানিব বিচাৰিব কেনেদৰে সাজু হৈছে যিহেতু পূৰ্ণগতিত আখৰা আপোনালোকৰ চলি আছে এইবাৰ পৰিকল্পনা কি ইষ্টাৰ্ণ নিউজৰ তৰফৰ পৰা আমি তিয়ক জগদুৱাৰ ৰংমন বালিমাহী হুঁচৰি দলে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ সেয়াৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি বৰ্তমান 9টা বসন্তত উপনীত হৈছোঁ ৰংমন বালিমাহী হুঁচৰি দল আমাৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকল তথা শিল্পীসকলক লৈ আমি এই বিহু যোৱা অনুষ্ঠিত কৰিছোঁ আমি হুঁচৰি বিহু প্ৰদৰ্শন কৰাৰ লগতে মঞ্চ বিহু প্ৰদৰ্শন কৰিম আৰু ইয়াৰ জৰিয়তে আমি সকলোকে মানে আন্তৰিকতাৰে বিহুৰ উলগ জনোৱাৰ লগতে আমিও যাতে সুচাৰুৰূপে অনুষ্ঠানসমূহ সমাপন কৰিব পাৰোঁ তাৰ বাবে আমি সকলো আশীৰ্বাদ আৰু উৎসাহ প্ৰেৰণা উদ্দীপনা বিচাৰিছোঁ ধন্যবাদ জনাইছো এনেদৰে এতিয়া ৰংমন বালিমাহী হুঁচৰি দলটোৰ সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা যিসমূহ হুঁচৰি দল আছে এই হুঁচৰি দলসমূহ সাজু হৈছে হেঁপাহৰ ৰঙালীক আদৰিবলৈ
কৰে ৰদৈ ভাদৈ কলি দৈ দেখিগে বাদৈ কলি দৈ তয়ো যাবি বিহুলৈ ময়ো যাম পেপালৈ তুৰতে ঐ কথাটি কমে চেলেং কলি পুঠি মাছৰ বাকলি কেৰু মণি বাখদৈ হাতৰে ঐ লগাই যাওঁ হাতৰে ঐ লগাই যাওঁ মাত হাতৰে ঐ লগাই যাওঁ হাতৰে ঐ লগাই যাওঁ মাত